তো গাইস এফালে আখলৰ মেইন খাদ্য আমাৰ মাজত আহি গ'ল আছে পিঠা আৰু গাহৰি মাংস দি বনাইছে ধুনীয়াকৈ এটা তেখেতৰ ট্ৰেডিশ্যনেল ষ্টাইলত আৰু এফালে আছে পৰ্ক বইল আৰু এফালে আছে মাছৰ পিটিকা গম পাইছেনে তো এফালে আছে পিঠাগুড়ি দি গাহৰি মাংস কেনেকৈ একদম ৱাও পিচ চকচোন গাহৰি মাংস পিচ চক গাইছ কিমান ডাঙৰ ডাঙৰ নমস্কাৰ বন্ধুসকল পুনৰ স্বাগতম জনাইছো মই অন্যতা আজি আকৌ বিন্দাছ এটা ফুড ব্লগেল তো গাইছ আজি আপোনালোকৰ মাজলৈ এখন ধুনীয়া ধাবা লৈ আনিছো য'ত আপোনালোকে খুব কম দামতে ধুনীয়াকৈ আমাৰ অসমীয়া থালিটো আপোনালোকে খাব পাৰিব য'ত আহিছো জেগাডোখৰ হৈছে চেপনতে আপোনালোকে একদম আখল নামৰ ৰেষ্টুৰেণ্টখনত একদম ধুনীয়া ধুনীয়া অসমীয়াৰ থলুৱা খাদ্য আপোনালোকে খাব পাব আৰু এতিয়া মই আপোনালোকক ধুনীয়াকৈ ধাবাখন দেখুৱাই দিম তাৰ আগত লোকেশ্যনটোৰ কথা কৈ দিওঁ আৰু এইফালে আছে আখল দেখিছেনে ইয়াত লিখা আছে আখল ধাবা কাম ৰেষ্টুৰেণ্ট দ্য ফুল্লি এথেনিক কিটচেন লিখা আছে চেপন চকলীয়া ডিব্ৰুগড় আসাম আৰু এইফালে আপোনালোকৰ কণ্টেক্ট নম্বৰটো দিয়া আছে আপোনালোকৰ ওচৰৰ পৰা ভণ্টিৰ ওচৰলৈ মাতি দিম লিখা আছে 8638732023 তো এয়া আপোনালোকৰ কণ্টেক্ট নম্বৰ দিয়া আছে যদি গুৱাহাটীৰ পৰা এইফালে আহে শিৱসাগৰৰ ফালে ডিব্ৰুগড় যদি যাওঁহে ধুনীয়া এই আখল নামৰ ধাবাখনত খাব পাৰিব এতিয়া ভিতৰৰ ইণ্টাৰটো আপোনালোকক দেখুৱাই দিম তো এয়া আখল ধাবা লিখা আছে আৰু ভিতৰত সোমাই এফালে দেখিছেনে অসমীয়া জাপি লাগি আছে এইফালেও লাগি আছে আৰু এয়া হৈছে ইণ্টাৰটো খুবেই ধুনীয়া আৰু এইফালে দেখিছে যে বুদ্ধৰ মুখাখন লাগি আছে ভাল লাগিছে এইফালে পেইণ্টিং এটাও আছে আপোনালোকে আহো বুলি ক'লে ইয়াত কেইবাখনো টেবুল আছে আপোনালোকে ইয়াত খাব পাৰিব আৰু বিশেষকৈ ইয়াত আহো বুলি ক'লে ধুনীয়াকৈ ওপৰত তোলে ফাৰ্ষ্ট ফ্ল'ৰত ধুনীয়াকৈ কেবিন বনাই থৈছে ডাঙৰকৈ তো এতিয়া বোলো অ'নাৰ লগত চিনাকি কৰি দিওঁ আৰু এইফালে আছে অ'নাৰ দাদা নমস্কাৰ কেনেকুৱা খবৰ খাতি অ'কে বঢ়িয়া মোৰ ভালেই তো আপোনাৰ গুড নেমটো জানিব পাৰিম নি উজ্জ্বল ফুকন এই আখলখন খোলা কিমান দিন হ'ল এইখন খোলা আপোনাৰ এবছৰ হৈ গৈছে মানে এটা পূজা পাৰ হৈ গৈছে আৰু মানে ধৰক এক বছৰ হৈ আৰু কেইটামান দিন গৈছে এতিয়া অ'কে আৰু আপোনালোকৰ ইয়াৰ বিশেষকৈ ইউনিক খাদ্য কি আপুনি পাব ইয়াত ধৰক আপুনি পৰ্কৰ গোটেইখিনি ইয়াতে পাব পৰ্ক বইল ব্যৱস্থা আৰু নতুনকৈ এটা বস্তু আমি কৰিছোঁ গাহৰি পিঠা যিটো আমাৰ মানে বকতা বৰেগিবৰ হয় আমাৰ অৰিজিনেল তাত গাহৰি পিঠা আমি এটা বস্তু এটা খাওঁ মানে সেই বস্তুটো মই ইয়াত দিবলৈ এটা হেৰি কৰিছোঁ তাৰমানে সেই গাহৰি পিঠাটো মানুহে মানে মছলা দিয়া বস্তু বহুত খাই থাকে এতিয়া গাহৰি বইল ব্যৱস্থা বা গাহৰি পিঠা আমি আৰু এটা বস্তু ৰাখিছোঁ পুৰা মাছৰ পিটিকা আৰু এক্সট্ৰাকৈ আকৌ পুৰা মাছৰ লগত বিলাহী পিটিকা তাৰপিছত আলু কণী পিটিকা আমি মানে মেনুটেট কৰিছোঁ বাকীখিনি চব আছে মাটন চাটন আপুনি ফিছ কাৰী ব্ৰইলাৰ হওক লোকেল চিকেন বইল এভৰিথিং পাব তাতে আমাৰ প্ৰাউন ড্ৰাই পাব আপুনি প্ৰাউন মালাই কাৰী পাব মানে গোল্ডেন প্ৰাউন আজি খাইছা নেকি তো এইফালে আছে কচু শাক এটা তৰকাৰী বনাইছে আৰু এইফালে আছে দাইল আৰু এইফালে আছে জাতিলাও দি এটা কাৰী বনাইছে তো এইফালে আছে আলু পিটিকা তো এইফালে আছে কচু পিটিকা এইফালে আছে দাংবডি ভাজি আৰু এইফালে আছে কলডিল আৰু এইফালে আছে তিতা কেৰেলা দেখিছেনে কিমান বিধ খানা দিছে 100 টকাত আৰু এইফালে আছে গাহৰি মাংস স্মোক তো এইফালে আছে কণী আলু পিটিকা এইফালে আছে পৰ্ক ড্ৰাই ফ্ৰাই আৰু এইফালে আছে পিঠা আৰু গাহৰি মাংস দি বনাইছে ধুনীয়াকৈ এটা তেখেতৰ ট্ৰেডিশ্যনেল ষ্টাইলত আৰু এইফালে আছে পৰ্ক বইল আৰু এইফালে আছে মাছৰ পিটিকা গম পাইছেনে আৰু এইফালে আছে ছাগলী মাংস আৰু এইফালে আছে হাঁহ আৰু কোমোৰা দি বনাইছে সুন্দৰ আৰু এইফালে আছে গাহৰি এটা কাৰী বনাইছে মছলা থকা ভাল লাগিছে আৰু এইফালে আছে মিছা মাছ সাগৰৰ দেখিছেনে সাগৰৰ মিছা মাছ আৰু এইফালে লোকেল চিকেন বইল আৰু এইফালে আছে দনিকণা পুঠি মাছ ধুনীয়াকৈ তেখেতসকলে ফ্ৰাই কৰিছে এয়াই হৈছে আমাৰ খাদ্য আখলৰ তো আহক ইয়াত খাই চাওক এতিয়া মই খাই চাওঁ তো আপোনালোকৰ ৰিভিউটো কৈ আছোঁ আখলৰ থালিখন এতিয়া ধুনীয়াকৈ খাওঁ মানে তেখেতসকলে 100 টকাত কিমান বিধ খানা দিছে নহয় বা ভাল লাগিছে তো এইফালে আছে পাপৰ তো এইফালে ভাত চাউলকেইটা বৰ ধুনীয়া চাউল দেই আৰু ইমানখিনি আইটেমছ কি খাওঁ এতিয়া প্ৰথমতে দাইল লৈ লওঁ দাইলটো ডাঠ হৈছে দেই তো এইফালে প্ৰথম আখলৰ বাইটটো ধুনীয়া হৈছে দাইলটো আলু পিটিকা সুন্দৰ এইফালে জাতিলাও এটা তৰকাৰী বনাইছে ভাল লাগিছে আৰু এইফালে পচলা এইফালে দাংবডি ভাল হৈছে এইফালে কচু মজা আৰু এইটো কি আছিলে মাটি দাইল অ'কে তো এইফালে আছে মাটি দাইল
মাটি দাইলটো এনেকৈ খাওঁ মজা তো এতিয়া মোৰ চকু গৈ আছে এইফালে দেখিছেনে দেখুৱাই দিব তই এইফালে আছে পিঠাগুড়ি দি গাহৰি মাংস কেনেকৈ ল'ম ৱাও পিচ চাওকচোন গাহৰি মাংস পিচ চাওক গাইছ কিমান ডাঙৰ ডাঙৰ তো এইফালে ধুনীয়াকৈ পিঠাগুড়ি দি গাহৰি মাংস অকণমান লৈ লওঁ আৰু জোল অকণো লৈ লওঁ গ্ৰেভি ৱাও প্ৰথমতে চাওক গাহৰি মাংস পিচ চাওক কিমান ডাঙৰ ধুনীয়া গাহৰি মাংস পিচটো মজা হৈছে একদম চফ্ট এটা পিঠাগুড়ি দি যোনটো গাহৰি মাংস বনাইছে মজা সুন্দৰ হৈছে টেষ্টি হৈছে তো এতিয়া মই খাম এইফালে দেখুৱাই দিবা তো এইফালে দিছে কণী আলু পিটিকা ৱাও মানে কণী আলু পিটিকাটো খাই ন বহুত মানে বছৰ মূৰত খাইছোঁ আলু পিটিকাটো খাই থকা হয় কিন্তু কণী আলু পিটিকা সেই অতীতৰ কালতে খাইছিলোঁ ভাল লাগিছে কিন্তু আৰু এইফালে দেখুৱাই দিবা এতিয়া এইফালে আছে মিছা মাছ সাগৰৰ দেখিছেনে মিছা মাছটো ধুনীয়া আৰু এইফালে তেখেতসকলে ধুনীয়াকৈ পিঁয়াজ দি ভাজি দিছে জলকীয়া দি দিছে ভাল হৈছে সুন্দৰ আৰু এইফালে আছে ছাগলী মাংস অলপ কাঢ়ি লৈ লৈছোঁ আৰু পিচ এটা লৈ লওঁ এইফালে পিচ ছাগলী মাংস কাৰীখন ৱাও ছাগলী মাংস বহুত ধুনীয়া আহিছে আৰু লং ইলাচি ডালচেনি ওপৰত তেখেতসকলে ছাগলী মাংস বনাইছে ইমান জ্বলা নাই ভাল হৈছে সুন্দৰ তো এতিয়া খাবলৈ হৈছে গাহৰি মাংস ড্ৰাই ফ্ৰাই দেখিছেনে তো এইফালে এটা কাটা তো এইফালে খাব লৈছোঁ গাহৰি মাংস ড্ৰাই ফ্ৰাই লগতে এটা পিচ পিচেই দেখোন অ'কে তো এইফালে গাহৰি মাংস ড্ৰাই ফ্ৰাই একদম জুচি ফ্লেভাৰ এটা পাইছোঁ ৱাও কেপচিকাম দি দিছে টেষ্ট কৰা মজা লাগি গৈছে সুন্দৰ তো এইফালে আছে এটা গাহৰি মাংস কাৰী ৰেচিপি গাহৰি মাংস খাম বাৰু প্ৰথমে জোলকণ খাই লওঁ ভাল হৈছে বেঙেনা ফ্ৰাই আৰু এইফালে চকুত গৈ আছে লোকেল চিকেন বইল কেন্দি লৈছোঁ দেই লেগ পিচটো লৈ লৈছোঁ চিধা চিধা আৰু জোল লৈ ল'ম বঢ়িয়া তো এইফালে লোকেল চিকেন বইল ৰেচিপি
একদম পুষ্টিকৰ খাদ্য গম পাইছেনে লোকেল চিকেনটো আপোনালোকে গম পায় যোনটো আমাৰ শৰীৰৰ কাৰণে ভাল আৰু লগতে বইল হৈ বনাই দিছে ন তেখেতসকলে মজা বনাইছে কিন্তু একদম লোকেল চিকেনটো গৰম হৈ আছে ন খাই ভাল লাগিছে গম পাইছেনে আছে সৰু সৰু মোৱা মাছ বনাইছে এইফালে লৈ লৈছোঁ ফ্ৰাই কৰিছে ভাল বনাইছে আপোনালোকে আখল বহুতত আছে আখল নামটো যোনটো ব্ৰেণ্ডটো বহুতত আছে ডিব্ৰুগড় বা গুৱাহাটীলৈ বহুতত আছে কিন্তু আপোনালোকক মই ৰিকমেণ্ড কৰোঁ চেপনৰ যোনখন চকলিয়াত আছে এই আখল নামৰ এই ৰেষ্টুৰেণ্টখন আপোনালোকৰ লোকেশ্যনটো দি দিম বিৰাট ধুনীয়া টেষ্টি খাদ্য তেখেতসকলে বনাইছে আপোনালোকে খাই চাবহি আৰু এইফালে আছে দেখিছেনে মাছৰ পিটিকা এটা ইউনিক খাদ্য খোৱা পাইছোঁ ভাল লাগিছে আৰু এইফালে আছে হাঁহৰ মাংস দেখিছেনে কোমোৰা দি বনাইছে কাৰণ গাইজ হাঁহৰ মাংস মই নেখাওঁ কেলৈ গম পাইছেনে গাহৰিখিনি ইমানেই টেষ্টি বনাইছে মানে নোৱাৰিছোঁ আৰু তথাপিতো আপোনালোকৰ কাৰণে মই অকণমান জোল অকণমান টেষ্ট কৰিম বাৰু মানে সাংঘাতিক ধুনীয়া বনাইছে তেখেতসকলে ইয়াক মই লৈ লৈছোঁ অকণমান টেষ্ট কৰোঁ ভাল বনাইছে তো অলৰেডি গোটেইকেইটা খোৱা হৈ গ'ল আপোনাক ধুনীয়াকৈ ৰিভিউ দিয়া হৈ গ'ল তো অকণমান আছে খাই লওঁ তো আপোনাক আকৌ লগ পাই আছোঁ কিন্তু খানাখিনি নেক্সট লেভেল বনাইছে ভাল লাগিলে তো গাইজ ধুনীয়াকৈ খাই বৈ ওলালোঁ আৰু সঁচা কথা ক'লে আখলত আহি বহুত ভাল লাগিলে তেখেতসকলে কি ধুনীয়াকৈ ট্ৰিট কৰিছে আৰু লগতে খাদ্যখিনি ৱাও নেক্সট লেভেল বনাইছে তো কেতিয়াবা যদি আপোনালোকে চেপনৰ ফালে আহে ধুনীয়াকৈ ইয়াত খাই যাব পাৰিব মই অলৰেডি লোকেশ্যনটো ডিছক্ৰিপশ্যনত দি দিম যদিহে এই ভিডিঅ'টো চাই ভাল পালে তো প্লিজ লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব আৰু কাষত থকা যোনটো বেল আইকন আছে পিংকিয়ে বুজাব নাপাহৰিব এনেকুৱা ধুনীয়া ধুনীয়া ফুড ব্লগ লৈ আহি থাকিম আজিলৈ বাই